পঞ্চায়েত পাই তারিখ ঘোষণা সশায়ী প্রার্থী মান ভিতরে উৎসাহ বড়বার লি এবং গতকাল নমিনেসন দাখলে এবার আশায়ী প্রার্থী মানে গাঁ গাঁ রে পৌঁছি নিজ সমর্থক ভেটি বর ভিক্ষা করা আরম্ভ করে সারে এর ভিতরে অনেক প্রার্থী মানে যে কি রাজ্য সরকার বিকাশমূলক কার্য কথা ক

নিজ বিকাশ নিজ পঞ্চায়েতের বিকাশপ্রাই আজি মধ্য ক্ষেত্র ওই জনে মহিলা পঞ্চায়েত মঙ্গ ধরি নিজ নির্বাচনপ্রাই সরপঞ্চ প্রার্থী ভাবে নোমিনেসন দাখল করে এবং অপেক্ষা রয়েছে সেই ষোলো তারিখ কু যে ষোলো তারিখের কি নিজের পঞ্চায়েতবাসী বহুমূল্য ভোট দেবে এবং বিজয়ী করবে এভিভাবে এবার প্রচার আরম্ভ করছেন আসামি প্রার্থী মানে দল চিহ্নিত হয়ে না এপরিক চিহ্ন কেউ প্রার্থী ছেড়া হয়েছেন তাহ বৰ্তমান চিহ্ন হ'ব নাই কিন্তু আশা এই প্ৰাৰ্থী ভিতৰত উৎসাহ বঢ়িব লাগিছে প্ৰথম চিত্ৰ নজৰ পকাধাৰ পঞ্চায়তৰ অঁ যিজনে মহিলা যিয়ে কি পঞ্চায়তৰ বাই নিজ পঞ্চায়তৰ বিকাশ পাই ৰাজনীতি মৈদান ওলাই ইউ চিত্ৰ যেতিয়া কাংকিনা গত কালি নমিনেছন দাখিল শেষ আজি যাঞ্চ প্ৰক্ৰিয়া ৰচিছে এয়া চিহ্ন আচিব কেও চিহ্ন কেও প্ৰাৰ্থী নিৰ্বাচন ল'বে তা নিৰ্ধাৰিত হ'ব কিন্তু তাৰপিছত এইবাৰ ভোটৰ ভেটুন বিভিন্ন আশায়ী প্ৰাৰ্থী মানে আলোচনা কৰিব আমি সেই আশায়ী প্ৰাৰ্থী অতি যেতিয়া আপোনাৰ নমিনেচন দাখিল কলে কেতিয়া উৎসাহ মনে অঁ আপোনাক ৰায়বিধাৰ পঞ্চায়তবাসী কেতিয়া বিশ্বাস বৰ্চা কৰো আপোনাৰ আজি যি ভাৱে আপোনাক ভোটৰ মানুহ ভেটুনচোন কেমি কোটৰ ভেটুন মতে বিধাৰ পঞ্চায়তৰ সৰপঞ্চ প্ৰাৰ্থী ভাৱে মনোনীত কলে মই আগামী নিৰ্বাচনৰ বিধায়ক ললিত মা পাত্ৰ ବେବି ଭାଇଙ୍କୁ ଆନ୍ତରିକ ଶୁଭେଚ୍ଛା ଜଣାଉଛି ତ ସହିତ ଗୁରୁଜନ ଓ ଗୁରୁଜନ ମା' ଭଉଣୀମାନଙ୍କୁ ଆଶୀର୍ବାଦ ଯୁବଶକ୍ତି ଆଶୀର୍ବାଦ ନିମନ୍ତେ ମୋର ଆଗାମୀ ନିର୍ବାଚନର ସରପଞ୍ଚ ପ୍ରାର୍ଥୀ ଭାବେ ନିୟୋଜିତ କଲେ ମୁଁ ସଂକଳ୍ପବଦ୍ଧ ହେବି ନିଶ୍ଚିତ ଭାବରେ ଯେଉଁ ବିକାଶ କଥା କହୁଛନ୍ତି ଆପଣ ଯେଉଁଭଳି ଭାବରେ କହୁଥିଲେ বিধায়ক আদৰ্শ বা চৰকাৰ কেন্দ্ৰ চৰকাৰ আদৰ্শ আপোনাৰ অনুপ্ৰাণিত হ'ব এই সময়ত বিকাশ ক'ৰ হৈছিল আপোন পঞ্চায়তৰে আমি যি স্থিতি দেখিবা যদি পঞ্চায়তৰ বাশ কথা আপোনাৰ আপোন মানে এই ভোটৰ ভেটিব নেতা হিচাপে ভোটৰ ভেটিব ভোটৰ অনেক প্ৰশ্ন কৰিব আমি যা চিত্ৰ দেখিছোঁ আপোনালোক পঞ্চায়তৰ আপোনাৰ পঞ্চায়তৰ মিঠা পানী টিকেবি লোকে পহঁ পাৰিলানি কণ কণ সমস্যা বাস্তৱৰ কেও কোনো মুৰ্দা নকি কেস্যি ভোটৰূপ ভেটুচোন ভাই ଆମ ପଞ୍ଚାୟତର ଅସୁବିଧା ସମ୍ମୁଖୀନରେ ସମସ୍ତେ ଅଛନ୍ତି ବିଶୁଦ୍ଧ ପାନୀୟ ଜଳ ପାଇପାରୁନାହାନ୍ତି ଫନିରେ ଭାଙ୍ଗି ଯାଇଥିବା ଘର ଏବେବି ପାଲ ପକାଇ ଘରେ ରହୁଛନ୍ତି ଭତ୍ତା ବି ପାଇପାରୁନାହାନ୍ତି ଷାଠିଏ ବର୍ଷରୁ ଉର୍ଦ୍ଧ୍ୱ ଲୋକ ଭତ୍ତା ପାଇପାରୁନାହାନ୍ତି ମୁଁ ଯଦି ଆଗାମୀ ନିର୍ବାଚନରେ ଭୋଟରେ সরপঞ্চ প্রার্থী ভাবে মতো মনোনীত করে ভোট দেবে তাহলে এসব কু দূর করে পিছনে সমস্ত প্রার্থী মানে গোটিয়ে কথা কুয়াটি আমি যদি নির্বাচিত করে যদি ভোট দিকে আমি যদি সরপঞ্চ খন্ডে হয়ে যাও বা আমি নির্বাচিত প্রতিনিধি যদি হয়ে যাও লোক সমস্যা দূর করে দেব এ কথা বাস্তবের কার্যকারী হুয়ে না যা আমি দেখু যে যাচিত হয়ে যায় বিধায়ক হো জেলা পরিষদ হো নমিন হোক সরপঞ্চ হো যেতে ভোট দিয়ে সারা তাপরে সে ভুলে যাতে জনতা মানুষ বা সাধারণ লোক মানুষ আপনার সেইপর কাজ করবে লোকম ভোট পাইলাপে সরপঞ্চ হয়ে পরে লোক কথা ভুলে যাবে না লোক পাখানে সেই পাঁচ বর্ষ পর্যন্ত পড়ে রয়েছে না না সেসব মু করবি কারণ সে যেন আপনার মানে ভাবুম কো যে সরপঞ্চ হচ্ছে

নিশ্চিতভাৱে ইয়ে ঠাই ৰায়বিধান পঞ্চায়তৰ যি আশায়ী প্ৰাৰ্থী যিয়ে টেকৰ প্ৰতিক্ৰিয়া বা যেতিবা নিৰ্বাচনটি আছিলে সমস্ত ৰাজনেতা মানে চৰাচলিত ঢংগৰে গোটেই কথা কৈ থে আমাক এথৰ ভোট দিয়ন্তু আমি নিৰ্বাচিত হলপেৰে আপোনালোক সমস্যা সমাধান কৰোঁ কিন্তু বাস্তৱৰে সেই পাঁচ বৰ্ষ ভিতৰত নেতা মানুহ দেখিব মিলে নাই পঞ্চায়তৰ এই হ'ব অভিযোগ এয়া হ'ল দাবী যথা কোনকি আজি এই যে মহিলা প্ৰাৰ্থী জে আশায়ী প্ৰাৰ্থী জনেবিধাৰ পঞ্চায়তৰ নিৰ্বাচন মংগ মংগ ধৰি সি একথা কওঁ মই সেই কাৰ্য কৰি নাই মতে পঞ্চায়ত বাচী বিশ্বাস কৰোঁ মতে নিৰ্চিত কৰোঁ মোৰ দুখ চুখ বুজিবি বা যদি আমি দেখিবা আপোনাৰ পঞ্চায়তৰ যি সমস্যা কথা ক'লে আপোনাৰ বাস্তৱ যি ফণী বা গোটেই বৰ সমস্যা এৰি জিলে পালিছে যি ফণী বা কি পূৰা ৰাজ্য চৰকাৰ অপাৰগতা আছুছে এই সময়ত আপোনাক নিৰ্্বাচিত হ'ব বা ক'ৰবাত সেই সুবিধা যোগাইদেবে য'ত চৰকাৰী সুবিধা হ'ব ভতা খণ্ডে হ' ইৰাবাস প্ৰধানমন্ত্ৰী আৱাস যোজনা খণ্ডে হ'ল যুঁজ লোক মানে এই চব যোজনা পহিব আপোনাৰ প্ৰাৰ্থী হব বিজয়ী হোৱাপঞ্চ কোৱাপঞ্চ হেৰাপু কৰি আগুৱা মতে জানিব নি ইয়ে মহ আশায়ী প্ৰাৰ্থী প্ৰত্ৰিয়া বাস্তৱতে পঞ্চায়তবাসী আশা কৰি নিৰ্বাচিত তুমি যদি কৰস্য সমাধান কৰে আজি আমি দেখুচে পঞ্চায়তবাসী হিচাপে জনে মহ প্ৰাৰ্থী ভাৱে আপুনি নমিন ভাৱেৰে নামাংকন পাত্ৰ দাখল কৰে কেতিয়া উৎসাহ আপোনাৰ ভিতৰত আমি যা দেখু আপোনাৰ যি সৰপঞ্চ প্ৰাৰ্থী জনে বা যি আশায়ী প্ৰাৰ্থী জে নেচন দাখল কৰে তেওঁৰ মানে উৎসাহ ସେ ମଧ୍ୟ ଏକଥା କହୁଛନ୍ତି କି ପଞ୍ଚାୟତବାସୀଙ୍କ ସମସ୍ୟା ମୁଁ ଦୂର କରିବି ଆପଣ ନୋମିନେସନ୍ ଭାବରେ ଭାବରେ ନୋମିନେସନ୍ ଦାଖଲ କରିଛନ୍ତି କେତେ ବିକାଶ କରିବେ କେତେ ସମର୍ଥନ ଆପଣମାନଙ୍କୁ ମିଳୁଛି ସମର୍ଥନ ତ ଆମକୁ ଯଥେଷ୍ଟ ଜନସାଧାରଣଙ୍କୁ ମିଳୁଛି ରାଜନୀତିର ଲକ୍ଷ୍ୟ ହେଉଛି ଏହା ସମାଜର ଅନଗ୍ରସର ଗରିବ ଆଉ ଦୁର୍ବଳ ଶ୍ରେଣୀର ଲୋକଙ୍କୁ ମାନେ ଉତ୍ଥାନ କରିବା ଆମର ଲକ୍ଷ୍ୟ ରହିଛି ଏବଂ ସାଧାରଣ ଲୋକର ସେବା କରିବା ଆମର ଲକ୍ଷ୍ୟ ରହିଛି ଏବଂ ଆମ କେନ୍ଦ୍ର ସରକାର ଯେଉଁ ସୁବିଧା ଦେଇଛି ଯେଉଁ ସବୁ ଯୋଜନା ମାନେ କରିଛି ଲାଟିନ୍ ହେଉ ବିଭିନ୍ନ ସ୍ୱଜଳ ଧାରା ପ୍ରକଳ୍ପ ହେଉ ଯେଉଁ ଯେଉଁ ସବୁ କଥା କରାହୋଇଛି ତାକୁ ଆମେ ସାଧାରଣ ସ୍ତରରେ ଯିଏ ଯୋଗ୍ୟ ହିତାଧିକାରୀ ତା ପାଖରେ କେମିତି ପହଞ୍ଚିବ ସେଥିପାଇଁ ଆମେ ଅହରହ କାର୍ଯ୍ୟ କରିବୁ ଏବଂ ସଦା ସର୍ବଦା ଭୋଟ ଆଶା କରିବୁ ଜନସାଧାରଣ ଠାରୁ ନିର୍ବାଚିତ ହେଲା ପରେ ନିଶ୍ଚିତ ଭାବରେ ସବୁ ସମୟରେ ଲୋକମାନଙ୍କର ସୁଖ ଦୁଃଖ ସମୟରେ ଆମେ ଛିଡ଼ା ହେବୁ ଏହା ହେଉଛି ଆମର ସଂକଳ୍ପ ଏବଂ ଏ ଭରସା ଏ ପୂର୍ଣ୍ଣ ବିଶ୍ୱାସ ଆମର ଅଛି ଜନସାଧାରଣ ଆମକୁ ନିଶ୍ଚିତ ଭାବରେ चयन गरे निर्वाचित गरेकी आमु सु निश्चित दे जोभर जति बेला जो नेता माने बा जो जनप्रतिनिधि आशा प्रार्थी माने जो मान नामांकन पत्र दाखल गरिन्छ आशाविश्वास अस्ति पञ्चायतवासी भोट दबा अर्थात् राईविधार पञ्चायतवासी त मुन्दले हि सुना कसर ढाँदैछ हे जो महिला को कथाको नै राईविधार चर्चा जन महिला प्राथी से राजनीति मैदानको ओह्लाउँदै नुवा भावर नुवा मुह नुवा एभर पञ्चायतवासी त विश्वास भर्षा वास्तवमा केते गरुछ विश्वास भर्षा काहीँके जन महिला प्राथी नुवाकिरि ओह्राउँछ राजनीति मैदानको काहीँक विश्वास भर्षा कि आप भोटर हिसाब हिसाबले केते विश्वास कति महिला को अनि प्रथम तो धन्यवाद दुबु कि मान्यवर विधायक बेबी को भाइको रायभिधार पञ्चायतले से जन चासी परिवार जे उच्च शिक्षिता को राजनीति क्षेत्रको आनिन्छ ए रायविधार पञ्चायत आज पर्यन्त লোক বিশুদ্ধ পানীয় জলৰ আজি আজি পৰ্যন্ত লোক বঞ্চিত অতি এই ষাঠি বৰ্ষৰ লোক বৃদ্ধ লোকক আজি পৰ্যন্ত ভত্তা মিলুনি এই মাহবত্যা গ'লপৰা এতি ফনী ভি বা আক্ৰান্ত হৈছিল কিন্তু আজি পৰ্যন্ত লোক পাল পকাইকি ঘৰে চলু তেণু প্ৰধানমন্ত্ৰী যি বস ৰ এই বেছিৰে

এবং সাধারণ লক্ষ মৌলিক অধিকারর সরকার দেওয়া মৌলিক অধিকারু বঞ্চিত হলে কোণ তার পরিণাম হুয়ে সে তা অনুভব করছেন সেপায়ে সে কেবে এ লোভ নিয়ে কি রাজনীতিকে আসি না সে লোক সেবা তাৰ সবুৰে লোকে থকা নিশ্চিতভাৱে মনোৰমাংৰ যি প্ৰত্ৰিয়া তাকৰ ৰায়বিধাৰ পঞ্চায়তৰ ভোটৰ প্ৰতক্ৰিয়া পঞ্চায়তৰ নমীন প্ৰতক্ৰিয়া আমি শুনিলে যে ভাৱে যি মনোৰমা কোনো ৰায়বিধাৰ পঞ্চায়তৰ চৰ্চা এতিপ্ঞ জনেী ঘৰৰ বহু যি কি ৰাজনীতি মৈদানে পদ থাপিচিচোন নূ মু নূ চেহেৰা পঞ্চায়তবাচী আশা বিশ্বাস কৰবে কি নাই তা পৱৰ্তী সময়ত জনা পাৰিব কিন্তু যা পঞ্চায়ত ভোটৰ প্ৰত্ৰিয়া আমি শুনিলোঁ বিশ্বাস অঁ ভৰসা অঁ নূ মুহুক আমি দেখিব ৰায়বিধাৰ পঞ্চায়তৰ সেইপাই মনোৰমা ক'ব আমি ভোট দাব আজি আপোনাৰ আমি শুনোঁ আপোনাৰ সমৰ্থক মানৰ কথা শুনোঁ আপোনাৰ যি ভোটৰ মানৰ প্ৰতক্ৰিয়া শুনাই বা আপোনাৰ ভোটৰমানকৰ আশা আকাংক্ষা সেইবোৰ ভাৱে বজাই ৰখিব না নাই সেই চৰাচৰিত ঢংগ ভাৱে নেতা মানে যোনভাৱে কথা কৈকি পুনি বুজি যাওঁ সেই ঢংগ কাৰ্যে ସେସବୁ ଆମେ କରିବୁନୁ ଆମେ ଆସିଛୁ ଲୋକମାନଙ୍କର ସୁବିଧା ସୁଯୋଗ ସୁବିଧାକୁ ସେବା କରିବା ପାଇଁ ଆମେ ପାଦକୁ এই আমি এই মৈদানৰ পাদ ৰখিছোঁ লোকৰ সুবিধা সুযোগ সব কি নিশ্চিত ভাৱ এয়া মনোৰমাংৰ প্ৰতক্ৰিয়া যি মনোৰমা কোনোবাই ৰায়বিধা পঞ্চায়ত অৰ্থাৎ ব্ৰহ্মগিৰি ব্লক বেছ চৰ্চা যি পঞ্চায়ত কেইবা ৰা পঞ্চায়ত কুই যি চৰ্চা সেই চৰ্চা আজি যি চিত্ৰ আমি দেখুলৈ মনোৰমা নিজে আজি দুৱাৰ দুৱাৰ কোনো বুলুন যথকমান আলোচনা কৰোঁ তাৰ আশা অঁ